কংগ্রেসের গ্যারান্টি কার্ড, 25টা গ্যারান্টি লৈ পুনৰ রাইজৰ মাজত কংগ্রেস। কংগ্রেসের গ্যারান্টি কার্ড লৈ দেওবারে রাইজৰ মাজত সোমাল AICCর সাধারণ সম্পাদক তথা তত্ত্বাবধায়ক জিতেন্দ্র সিং। যুবকৰ প্ৰতি ন্যায়, মহিলাৰ প্ৰতি ন্যায়, কৃষকৰ প্ৰতি ন্যায়, শ্ৰমিকৰ প্ৰতি ন্যায় আৰু অংশীদাৰিত্বৰ প্ৰতি ন্যায় মূলত এই 5টা গ্যারান্টি লৈ কংগ্রেসে চলাইছে নির্বাচনী প্রচাৰ। লগতে আওৰাইছে হাতে সলনি কৰিব ব্যৱস্থাৰ এই শীৰ্ষক শ্লোগান। দেখি হম ঘৰ ঘৰ কেম্পেইনিং হামাৰা জো কংগ্রেস পাৰ্টি কে ন্যায় পত্ৰ কে দ্বাৰা হৰ বৰ্গ কে লিয়ে চাহে যুৱা হো চাহে মহিলায়ে হো চাহে হামাৰে ৰোজগাৰ কি বাত হো ছোটে ব্যাপাৰী কি বাত হো ইয়ে সাৰি বাতে জো মান্য ৰাহুল গান্ধী জী কো বতাই গৈ থি ভাৰত জোড়ো যাত্ৰা কে অন্দৰ वो सारी बात हमने इसके अंदर लिखी हुई है। পাঞ্জাবাৰী ঘৰে ঘৰে গৈ বিৰোধী ঐক্যমঞ্চৰ কংগ্ৰেছৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰ গোস্বামীৰ বাবে ভোট বিচাৰিলে জিতেন্দ্ৰ সিং। বিশিষ্ট সাহিত্যিক অনুৰাধা শৰ্মা পূজাৰীৰ বাসগৃহলৈ গ'ল কংগ্ৰেছৰ নেতৃত্ব। অনুৰাধা বাইদেউ যাৰ কলমত গোটেই অসমত বহুত মেছেজ যায়, আজি সেই বাইদেউৰ পৰাই সঁচা আৰু ন্যায়ৰ কলমৰ যাতে যাত্ৰা হ'ব, আমাৰ যিবিলাক আজি আমি গেৰাণ্টি দিছোঁ এইবিলাক সঁচা যিখিনি ন্যায় আমাৰ গেৰাণ্টি আছে এইখিনি প্ৰতিষ্ঠা ল'ব আৰু কংগ্ৰেছৰ আমূলত পুনৰ ৰাষ্ট্ৰ নিৰ্মাণৰ ধাৰাটো আমি ঘূৰাই আনিব পাৰিম। গুৱাহাটী সমষ্টিত মীৰা বৰঠাকুৰ গোস্বামী 5 লাখ ভোটত জয় হ'ব বুলি দাবী কৰে ছয়গাঁও সমষ্টিৰ বিধায়ক ৰেকিবুদ্দিন আহমেদ। বহুত ভাল হ'ব, বহুত ছয়গাঁও সমষ্টিত সেইটোতো আমি লিড দিম, এইটো খাটাং আৰু ধৰুপ প্রত্যেকবারে দিয়ে আহিছো, আমি ভাল লিড দিম, আমি 3টা টার্মত লিড দিয়ে আহিছো, এবার সর্বাধিক লিড করিম। দেশত কংগ্রেসের নির্বাচনী গ্যারান্টি কার্ড বিতরণ করেছে যদিও 2021 সনের অসমৰ বিধানসভা নির্বাচন এই গ্যারান্টি কার্ডে মুঠেও কামত নিদিলে। ইয়ার বিপরীতে এবার দেশত প্রভাবশালী হয়ে পড়েছে মোদীর গ্যারান্টি। মোদীর গ্যারান্টি আর কংগ্রেসের গ্যারান্টি কোনটো রাইজে আস্থাত লয় সেয়া সাবলে রব লাগিব ফলাফল ঘোষণালৈ। বিপুল বর্মনের রিপোর্ট, নিউজ 18, অসম নর্থ ইষ্ট।